Dibrugarh Bishwavidyalayer ragging kandor nona tatthyo Anand Sharmak kora ragging or protekkhodorkhir hihoronkari bornona Dibrugarh Bishwavidyalayer Padmanath Gohai Borua hostelat kebol edinei nohoy probekhor pisor porai nirjatito hoisil medhabi chatra Anand Sharma hosteltot Anand Sharmak prohoror ghotona songhotito hoisil porikolpito hobe Lokhimpur Mahavidyalayer chatra Rituband Hutter Hysot, Sposto Ekota, Arundo Hormak Solon, the Jatan of Protect Color Hiasil, Rituband Hutter Her. Hedin, Rati, Ami, Hatquadamo, the Hilza, Senior Hokola, Hatnizin, and Junior Hokola, and Idibulagan, and India episode Senior Hokola, Hiknikozama, Hatka Hogul, the Senior Basson, one like a Junior Hokola, Basson, another summer, Basson, Modix, another summer, Basson, I would say. Arriving in Kusama, Basson, to Hilbulagan. তাৰ পিছত নিখা হল 11টা মান বাজিছে 11টা মান বজাৰ পিছত আনন্দ শর্মায়ে এজন সিনিয়ৰ আহি পিনি দৰজাত টুকুৰিয়া যে মিটিং আছে বৰ ফুলাই যায় পিছত মই কি হয় মিটিং আছে পিছত এই এবলাক বলে পঢ়াই হয় ৰেগুলাৰ হৈ আছে মই ঠিক আছে পিছত কৈছে তাৰ পিছত দেখিছো মোক টু উলাবলৈ দিয়া নাই মোক দৰজাৰ বাহিৰৰ পৰা লক কৰি দিয়া হৈছে তো গুটি কোপা লাইন আপ কৰি পিনি সুদালত 11টা বজাৰ পৰা সিনিয়ৰ সকলে পুৰা মাতাল হৈ আছে সিহঁতে কথা পাতি আছে গুটি কোপা লাইন আপ কৰি পিনি থিয় হৈ আছে পিছত মই আনন্দ শর্মা কোঠালিলৈ যাওঁ তাৰপিছত আনন্দ শর্মা কয় যে সিনিয়ৰজন তুমি যব আহিছে আহি পিনে মোক কৈছে যে মই জেললৈ গৈছোঁ আৰু তই যদি আৰু কিবা এটা কথা কওঁ তেতিয়াহ'লে তোৰ কাৰণেও বেয়া ভাল নহ'ব ৰেগিঙৰ কথা জনাৰ বাবে হোষ্টেলটোৰ পুৰামাত্ৰ জ্যেষ্ঠ আৱাসীয়ে আক্ৰমণৰ বাবে উত্তৰ হৈছিল তত্ত্বাৱধায়কক প্ৰথম নিশাই মোৰ লগত এটা ঘটনা সংঘটিত হৈছিলে যে ৱাৰ্ডেনজন আহিছিলে ৱাৰ্ডেনজন আহি পিনি আহি এজন চিনিয়ৰে পুৰাত মাতাল হৈ পিনি আনন্দ শর্মাৰ কোঠালিত আহি পিনি আনন্দ শর্মা অনৰ্গল কিছুমান প্ৰশ্ন কৰি আছিলে আৰু আনন্দ শর্মাই সেই প্ৰশ্নবিলাকৰ উত্তৰ দিও আছিলে তেতিয়া ৱাৰ্ডেনজন আহে ৱাৰ্ডেনজন অহাৰ পিছত দৰজাখন যেতিয়া খোলে দৰজাখন আহি পিনি চিনিয়ৰজনৰ পিছপিনে লাগি যায় মূৰত তেতিয়া মূৰত লাগে চিনিয়ৰজনে কোন বুলি এটা বেয়া শব্দ কৈ পিনি ৱাৰ্ডেনজনক মাৰিবলৈ উত্তৰ দিয়ে আৰু যেতিয়া ৱাৰ্ডেনজন চিনি পায় তেওঁ ৰখি যায় কিন্তু তেতিয়া বুজাই যায় যে ৱাৰ্ডেন সকলোকো মানে তাত অলপ যেন ক'ৰবাত পাত্তা নিদিয়া নিচিনা আৰু তাৰপিছত ৱাৰ্ডেনজনৰ কথাটো গম পায় বুজি পায় যে মোৰ লগত হয়তো কিবা এটা বেয়া হ'ব পাৰে সেইকাৰণে তেওঁ মোক আনন্দ শর্মা কোঠালী বা চিনিয়ৰ এজনৰ কোঠালীলৈ শ্বিফ্ট কৰিলোঁ আৰু সেই চিনিয়ৰজন বৰ্তমান জনামতে তেওঁ আৰক্ষীয়ে পৰাজিত কৰিছে চাৰিজন মানে সেই ৰিগিঙৰ লগত জড়িত প্ৰত্যক্ষদৰ্শী ছাত্ৰজনৰ ভাষ্যই স্পষ্ট কৰিছে হোষ্টেলটোৰ ভিতৰত সংঘটিত ভয়ংকৰ কাণ্ডৰ কথা ইয়াৰ মাজতে বৃহস্পতিবাৰেও বিশ্ববিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰিলে ৰেগিং কাণ্ডৰ সন্দৰ্ভত শুনানি অভিযুক্ত এঘাৰজন ছাত্ৰলৈ জাননী পঠাইছিল কৰ্তৃপক্ষই কিন্তু এই শুনানিলৈ আহিল মাত্ৰ অভিযুক্ত চিত্ৰবন বৰুৱা নামৰ ছাত্ৰজনেহে দহজন অভিযুক্ত ছাত্ৰ নাথাকিল শুনানিত চাৰিজন ছাত্ৰই ভাৰ্চুৱেলি অংশ ল'লে শুনানিত বুধবাৰেও অভিযুক্ত ছাত্ৰসকলক শুনানিলৈ মাতিছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই বুধবাৰৰ শুনানিত উপস্থিত আছিল অভিযুক্ত ছজন ছাত্ৰ আনহাতে বৃহস্পতিবাৰে ডিব্ৰুগড় আৰক্ষীৰ জালত পৰে আন এজন অন্যতম অভিযুক্ত ছাত্ৰ দিব্যজ্যোতি গগৈ দিব্যজ্যোতি গগৈ গ্ৰেপ্তাৰ ডিব্ৰুগড় আৰক্ষীৰ কেইবাদিন ধৰি পলাই থকা অভিযুক্ত ছাত্ৰজনে আদালতলৈ আত্মসমৰ্পণৰ বাবে অহাৰ সময়তে গ্ৰেপ্তাৰ শেহতীয়াকৈ আৰক্ষীৰ জালত পৰা দিব্যজ্যোতি গগৈ আছিল ছাত্ৰ সংসদৰ সভাপতিৰ প্ৰাৰ্থী ডিব্ৰুগড় বিশ্ববিদ্যালয় কৰ্তৃপক্ষই মূল অভিযুক্ত হিচাপে চিনাক্ত কৰা ছজন ছাত্ৰৰ বৰ্তমানেও এজন পলাতক পলাতক মূল অভিযুক্ত ৰাহুল ছেত্ৰী আনহাতে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ ক্ষেত্ৰত কঠোৰ স্থিতি গ্ৰহণ কৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা প্ৰাক্তন শিক্ষাৰ্থীয়ে প্ৰৱেশ কৰিব নোৱাৰিব হোষ্টেলত বিশ্ববিদ্যালয়সমূহৰ চৌহদৰ পৰা এক ষ্টুডেণ্টসকলক আমি বিদায় দিব লাগিব কাৰণ তেওঁলোক যে থকাৰ এটা কিবা ছুপাৰ বৰ্ডাৰ কিবা কিবি নাম ওলাই আছে মই এইকেইদিন শুনি আছোঁ গতিকে আমি খুব সোনকালে চৰকাৰে অভিযান এটা চলাব যে বিশ্ববিদ্যালয় ছাত্ৰবাস বা মহাবিদ্যালয় ছাত্ৰবাসত প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকলে যাতে থাকিব নোৱাৰে আৰু সেইটো কৰিলে মই ভাবোঁ 60% ৰেগিঙৰ কথা কমি যাব আৰু এই বিষয়ে চৰকাৰে যথেষ্ট ডাঙৰ প্ৰচেষ্টা এটা হাতত ল'ব বাকী আৰক্ষী আৰু বিশ্ববিদ্যালয় মহাবিদ্যালয় প্ৰশাসনসমূহে একেলগে কাম কৰিলে মাজততো একেবাৰে ৰেগিং নাছিল কেইটামান দিন অলপ ৰেগিং শেষ হোৱা বুলি সকলোৱে ভাবি ল'লে কাৰণে অলপ বস্তুটো বাঢ়িছিলে ইয়াক আমি কঠোৰ হাতেৰে দমন কৰিম মুখ্যমন্ত্ৰীৰ এই ঘোষণাক আদৰণি জনাইছে সচেতন ৰাইজে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ